দিছা জুবিনদা নাই এই শব্দ বা এই বাক্যশাৰীক ক'বলৈ শুনিবলৈ কোনো অসমীয়া বিচৰা নাছিল কিন্তু সেয়াই বাস্তৱ হৈছে আজিৰ দিনটোত আমি অতি দুখেৰে ক'বলগীয়া হৈছে জুবিনদা আৰু আমাৰ মাজত নাই এই মুহূৰ্তত আপোন সেই বাসগৃহখনত উপস্থিত আছোঁ কাহিলিপাৰ যি ঘৰত জুবিনদা বাস কৰিছিল আৰু আপুনি উল্লেখ কৰিছে কালিৰ দিনটোত বিভিন্ন প্ৰান্তৰ পৰা বহু অনুৰাগী আহি ইয়াত উপস্থিত হৈছিল আজিও পুৱাৰে পৰাই অনুৰাগীৰ সোধ দেখিবলৈ পোৱা গৈছে নিশাও বহুতেই অপেক্ষা কৰিছে জুবিন দা কেতিয়া আবার আর শেষবার জুবিন দাক কে পৰা চাবলে পাম সেই আশা করিয়ে র্যের বিভিন্ন প্রান্তর অনুরাগী সকল সুদ বইছে কাহিলীপারালে আর এই মুহূর্তে কাহিলীপারার পরিবেশ আপনার দেখ বিচার আরক্ষীর বেস্তনী ইয়াত দিয়া হয়েছে কারণ কালিরপ্রাই দেখিবলৈ পাওয়া গেছিল যথেষ্ট সংখ্যক অনুৰাগী যেহেতু আসছিল সেই অনুরাগী মাজত মধ্যে কোনো অপ্রতিকর পরিস্থিতির সৃষ্টি না হোক সেই কারণে আরক্ষী নিরাপত্তারক্ষী দিয়া হয়েছে আর এই ধরনের বিভিন্ন পৰা অহা অনুরাগী জুবিন গার্গ বাসগৃহৎ উপস্থিত হয়ে জুবিন গাৰ্গ যদিও নাই সেই সত্তাটো ক'ৰবাত অনুভৱ কৰাৰ চেষ্টা কৰিছে আমি প্ৰজন্মৰ পৰা প্ৰজন্মলৈ দেখিছোঁ প্ৰতিটো প্ৰজন্মকেই নিজৰ সৃষ্টিৰাজিৰে নিজৰ সংগীতেৰে সন্মোহিত কৰি ৰাখিবলৈ চেষ্টা কৰিছিল জুবিন গাৰ্গে আৰু সেই জুবিনদাৰৰ ওচৰত বিভিন্ন প্ৰান্তৰ পৰা অনুৰাগীসকল আহিছে আহি এই মুহূৰ্তত শ্ৰদ্ধা জ্ঞাপন কৰিছে আচলতে এনেকুৱা এখন ফটো উঠিছা যিখন ফটোত মালা মালাৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব বা যিখন ফটোৰ আগত চাকি জ্বলি থাকিব তেনেকুৱা এটা ছবি আচলতে কোনো অসমীয়াই কেতিয়াও কল্পনা কৰা নাছিল এনেকুৱা এটা পৰিৱেশ আহিব বুলি কোনেও কেতিয়াও ভাবিবও পৰা নাছিল কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাস যিসকল লোক মানুহৰ বেছি প্ৰিয় থাকে ক'ৰবাত কেতিয়াবা তেওঁলোককে ভগৱানে সোনকালে লৈ যায় বুলি কোৱা হয় জুবিনদাৰ লগতো যেন তেনেকুৱাই হ'ল বহু কাম কৰিবলৈ থাকি গ'ল সপোন বহুত আছিল দি কৰিবলৈ থাকি গ'ল খাৰ্গুলীৰ ঘৰখন আটোমটোকাৰিকৈ সজোৱা কাম আৰম্ভ কৰিছিল তাত থকা আৰু নহ'ল ছিংগাপুৰলৈ দুটা দিনৰ বাবে গৈ নিস্তব্ধ হৈ পৰিল অসমৰ কণ্ঠ আৰু তাৰপিছত কেৱল মাত্ৰ এতিয়া এক উকা উকা লগা পৰিৱেশ য'ত দিছা আচলতে ভাষ্য কাৰ লম কি সুধিম কি ক'ব শব্দ বা ভাষাৰ আজি অভাৱ ঘটিছে কাৰোবাৰ প্ৰতিক্ৰিয়া ল'বলৈও হাতখন বা মুখখন কঁপি উঠিছে কাৰণ এনে এটা খবৰ আমি দিবলগীয়া হৈছে যিটো খবৰ শুনিবলৈ কোনো নিবিচাৰে এনে এটা খবৰ আমি দিবলগীয়া হৈছে যিটো খবৰ দিবলৈ কোনো নিবিচাৰে আৰু সাংবাদিকতাৰ ক্ষেত্ৰখনত কেতিয়াবা এনেকুৱা কিছুমান সময় আহে যিবোৰ সময়ত খুব কঠোৰ হৈ কাম কৰিবলগীয়া হয় আৰু আজিৰ এই সময়ছোৱাও তেনে সময়ৰে অন্যতম কাৰণ প্ৰত্যেকজন অসমীয়াৰে ইয়াৰ মুঠো জুবিন গাৰ্গ আৰু নাই জুবিন গাৰ্গৰ ঘৰখনত কেৱল মাত্ৰ এতিয়া শূন্যতা কেবলমাত্র নিস্তব্ধতা আর নিস্তব্ধতার মাজতো জুবিনদার গীত জুবিন্দার সুর সমূহ বিচারি রাজ্যের বিভিন্ন প্রান্তরপর বিভিন্নজন আছে ইয়াত বয়সর কোনো কথা নাই আমি দেখি একবারে কম লৰা লড়িয়ে জুবিন গার্গক মামা বলি মাতারপা বয়সস্থ লোকজনে জুবিনক নিজের সন্তানের দরকার মরম করা লয় পরিবেশ যিয়েই নাহক কিয় জুবিনীতে প্ৰতিটো প্রজন্ম নিজের হাত পেলাব পাৰে আপোনাৰ যদি খুব কষ্ট হৈছে আপোনাৰ যদি প্রেম হৈছে আপোনাৰ সুখতো আপোনাৰ দুঃখতো হাহি কান্দোন আপোনাৰ লগত আছিল জুবিন গাৰ্গ কিন্তু সেই জুবিন এতিয়াৰ আর এটারপ্রাথাকিব থাকি যাব কেৱল কেবল সৃষ্টিরাজি সপোন আমি উল্লেখ কৰিছোঁ কেইবাটাও সপোন আছিল কেইবাখনো চিনেমাৰ কাম হাতত লৈছিল কেইবাখনো চিনেমা নিৰ্মাণ কৰাৰ প্ৰস্তুতি আৰম্ভ কৰিছিল কিন্তু সকলো যেন নিয়তিৰ আগত হাৰ মানিবলগীয়া হল জুবিনৰ সেই সপোনসমূহ আধৰুৱা হৈ থাকি গ'ল আৰু তাৰ পিছত কেৱল মাত্ৰ এতিয়া অনুৰাগীৰ চকুলো দেখিবলৈ পোৱা গৈছে আমি উল্লেখ কৰিছোঁ কাহিলীপাৰ যিটো বাসগৃহত জুবিন গাৰ্গে তেওঁৰ পিতৃ পৰিবাৰৰ সৈতে বাস কৰিছিল সেই বাসগৃহটোৰ বাহিৰত আমি আজি উপস্থিত আছোঁ আৰু নিশা যেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছিল হাজাৰ হাজাৰ অনুৰাগী আহি ইয়াত উপস্থিত হৈছিল ঠিক এতিয়াও সেই একেই পৰিৱেশ নিশাৰ পৰাই বহুতে অপেক্ষা কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহুজন আহি পাইছে সকলোৰে উদ্দেশ্য জুবিন গাৰ্গৰ শেষ সময়খিনিত তেওঁৰ লগত থকা শেষ সময়খিনিত তেওঁক এবাৰ চোৱা আৰু সেই আশা বুকুত বান্ধি কেৱল মাত্ৰ গুৱাহাটীলৈ নহয় দিছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ পৰা জুবিন অনুৰাগীসকলে ইতিমধ্যে গুৱাহাটী অভিমুখে ঢাপলি মেলিছে তেওঁলোকৰ আশা তেওঁলোকৰ মৰমৰ শিল্পীগৰাকীক আপোন শিল্পীগৰাকীৰ শেষ যাত্ৰাটো যাতে অধিক বৰ্ণিল কৰি তুলিব পৰা যায় জুবিন গাৰ্গৰ এই শেষ যাত্ৰাটোত যাতে সকলোৱে আহি সহযোগিতা আগবঢ়ায় সেই উদ্দেশ্যেই উৎসুকতা দেখিবলৈ পোৱা গৈছে সেই উদ্দেশ্যে তৎপৰতা দেখিবলৈ পোৱা গৈছে কিন্তু কোনেও নিবিচাৰিছিল যে এনেকুৱা এটা খবৰ আহক জুবিন গাৰ্গৰ শেষ যাত্ৰাৰ দাবী সংগীসমূহ সদায় দেখিবলৈ পোৱা গৈছিল যেতিয়াই ৰাজ্যৰ ৰাজ্যবাসীৰ ৰাইজৰ কিবা বিপদ আহিছে জুবিন গাৰ্গে সন্মুখত থিয় দিছিল আৰু জুবিনৰ পিছে পিছে হাজাৰ হাজাৰ লোকৰ সমদল সমাগম দেখিবলৈ পোৱা গৈছিল কিন্তু সেই লোকসকলে সেই সময়সমূহত কেতিয়াও সেইটো ভাবিব পৰা নাছিল কোনোবাটো দিনত জুবিনৰ শেষ যাত্ৰাৰ সংগী হ'ব লাগিব কিন্তু কাৰ্যত পৰিৱেশ পৰিস্থিতি আজিৰ দিনটোত এয়াই য'ত শেষ বাৰৰ কাৰণে জুবিনক শ্ৰদ্ধাঞ্জলি জনাবলৈ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজন আহিছে আৰু সকলোৱে আজি বাকৰুদ্ধ হৈ পৰিছে মুখৰ মাত বা শব্দৰ অভাৱ সকলোৰে ঘটিছিল কাৰণ তেওঁ আছিল একক তেওঁ অনন্য তেওঁ জুবিন গাৰ্গ আৰু সেই জুবিন গাৰ্গ আমাৰ মাজত যে নাই সেই কথাটো চিন্তা কৰিবলৈ বা সেই কথাটো ভাবিবলৈ অনুভৱ কৰিবলৈ বৰ কঠিন হৈছে প্ৰত্যেকগৰাকী জুবিনক ভালপোৱা মানুহৰ কাৰণেই আৰু এয়া হৈছে সেই পৰিৱেশ য'ত জুবিনৰ ফটোখনৰ সন্মুখতেই ৰয়